মাটি আপোনাৰ পত্তাত নাম কিটো আনৰ দিশপ্ৰতি হৈছে কেলেংকাৰী মাটিৰ নামত কেলেংকাৰী জি মাটি লবলৈ বহুতে তাত পাতি কাঢ়ি থাকে জি মাটিৰ বাবে বহুতে টকা সঞ্চয় কৰি কৰি ভাগৰি পৰে গৈ টকা সঞ্চয় কৰিব নোৱাৰে বহুতে কষ্টপাৰ্জিত ধনৰে মাটি কিনে বহুতে নিজৰ পিতৃপুৰুষৰ পৰা পোৱা মাটি লাভ কৰে সেই মাটিত এটা লোকৰ নাম গুটেখিনি কথা অলপ বন্দি শুনিব আমি বিপৰী কবলৈ চেষ্টা কৰিম ইতিমধ্যে তাপস চৌধুৰী নামৰ এজন লগতে দিশপুৰ ৰাজহ চক্ৰৰ অস্থায়ী কৰ্মচাৰী ডিটিপি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মন দিশপুৰ ৰাজহ চক্ৰৰ কাননগো অধিবক্তা মইনুল হক মহানগৰীৰ উপ পঞ্জীয়কৰ কাৰ্যালয়ৰ নিম্ন বৰ্গৰ সহায়ক নিতুল দাস আৰু লাট মণ্ডল পাৰ্থ দাস এইকেইজনক মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে দিশপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ লোক লগতে মহানগৰ উপ পঞ্জীয়কৰ কাৰ্যালয়ৰ লোক সকলোৱে জড়িত লাট মণ্ডল সকলোৱে জড়িত কিমান কি হৈছিল এই কেলেংকাৰীত কেনেধৰণে এওঁলোকে ভুৱা নথি পত্ৰ উলিয়াই আনৰ মাটিক নিজৰ বুলি দাবী কৰিছিল আনৰ মাটিক বেলেগৰ ওচৰত বিক্ৰী কৰিছিল এই সকলোৱে এবাৰ কম ইতিমধ্যে এটা এটাকৈ সকলো ফাদিল হৈছে মহানগৰ আৰক্ষীৰ আয়ুক্ত দিগন্ত বৰাই সংবাদমেল পাতি সকলোখিনি কথা বৰ্ণনা কৰিছে কিমান ভয়ংকৰ ৰূপত এই জালিয়াতি সংঘটিত হৈছিল প্ৰতিটো তন্ন তন্নকৈ এবাৰ আপোনালোকৰ সন্মুখত আমি দাঙি ধৰিব বিচাৰিছোঁ কি ধৰণে কৰা হয় এই জালিয়াতি এইকেইটা কৰাত্ত কৰাৰ পাছত তেওঁলোকৰ মুখৰ পৰা ওলাইছে বিস্ফোৰক তথ্য এই জালিয়াতিৰ নামত কেইবাটাও পন্থা অৱলম্বন কৰা হয় আৰু সেই পন্থাবোৰ আমি আপোনালোকক কওঁ প্ৰথমটো পন্থা হ'ল মাটিৰ গৰাকীক নজনোৱাকৈ ভুৱা একাংশ গৰাকীৰ সৃষ্টি কৰা হয় আৰু তেওঁলোকক ঠিক নাটকীয় ধৰণে ৰাজহচক্ৰৰ কাৰ্যালয়তেই হওক বা উপ পঞ্জীয়কৰ কাৰ্যালয়তেই হওক লৈ যোৱা হয় আৰু ৰাজহচক্ৰৰ কাৰ্যালয়ত আহি তেওঁলোকৰ পৰা হুবহু যিটো মাটিৰ মালিকৰ হস্তাক্ষৰ ঠিক তেনেধৰণৰ হস্তাক্ষৰ মাৰিবলৈ দিয়া হয় খুব নাটকীয়ভাৱে সকলো হয় পূৰ্ব পৰিকল্পিতভাৱে হয় তেওঁলোকে তাৰ ৰিহাৰ্চেল ইতিমধ্যে কৰি থৈ দিয়ে আৰু সেই অনুসৰিয়ে তেওঁলোকৰ দ্বাৰা ভুৱা হস্তাক্ষৰৰ জৰিয়তে নকল হস্তাক্ষৰৰ জৰিয়তে চক্ৰ বিষয়াৰ চিল মোহৰসহ স্বাক্ষৰসহ নথি পত্ৰবোৰ উলিয়াবলৈ সক্ষম হয় যিহেতু তাত এটা নেক্সাছ থাকে গোটেইখিনি মিলি কামবোৰ কৰে সেয়েহে কোনেও তলকিবই নোৱাৰে যে কোন শুদ্ধ কোন ভুল আনকি যিসকল সৎপথত কাম কৰা চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লোক আছে ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ লোক আছে তেওঁলোকেও আদেশ নাপায় যে কামবোৰ ইমান তিলিকতে কৰি দিয়ে তেওঁলোকে আৰু পূৰ্ব পৰিকল্পিত অনুযায়ী ৰিহাৰ্চেল কৰি তেওঁলোকে এই কামবোৰ কৰে আৰু তাৰ পাছতেই একো একোখন ভুৱা নথি পত্ৰ তেওঁলোকে সেই মাটিৰ এগেইনষ্টত উলিয়াবলৈ সক্ষম হয় আন এটা পন্থা হ'ল উত্তৰাধিকাৰী সূত্ৰে যিসকলে মাটি লাভ কৰে তেওঁলোকৰ ক্ষেত্ৰত এই পন্থাটো ব্যৱহাৰ কৰা হয় আৰু যদি উত্তৰাধিকাৰী সূত্ৰে কোনো অতি দুৰ্বল পৰিয়ালৰ মাজত সেই মাটিৰ হস্তান্তৰ হয় তেনেহ'লে সেই দুৰ্বল পৰিয়ালৰ সুযোগ লয় এই দালাল চক্ৰটোৱে এই দালাল চক্ৰটোৱে ইমান কূটনীতি কৰে ইমানখিনি বিশেষ পৰিকল্পনা ৰচনা কৰে ইমান ধনৰ লেনদেন কৰিবলৈ একাংশক বাধ্য কৰায় যাৰ জৰিয়তে আপোনালোকে উত্তৰাধিকাৰী সূত্ৰে যিসকলে মাটি পাব লগা থাকে তাত বিয়াগোম কেলেংকাৰী সংঘটিত হয় এই ক্ষেত্ৰত অধিবক্তাই সহায় কৰে অধিবক্তাই চেল ডিট বেক ডেটত নিৰ্মাণ কৰি দিয়ে পুৰণি ডেটত চেল ডিট নিৰ্মাণ কৰি এই গোটেইখিনি কাম পৰিচালনা কৰা হয় দালাল চক্ৰটোৱে আচলতে কি কৰে দালাল চক্ৰটোৱে সেই চেল ডিটখন অধিবক্তাৰ জৰিয়তে যিজন অধিবক্তা তেওঁলোকৰ সৈতে মেনেজ হৈ থাকে সেই অধিবক্তাৰ জৰিয়তে পুৰণি ডেটত এখন চেল ডিট প্ৰস্তুত কৰে পৰৱৰ্তী সময়ত দালাল চক্ৰটোৱে থানাত গৈ তেওঁলোকৰ চেল ডিটখন হেৰুৱা বুলি অৱগত কৰে আৰু সেই সন্দৰ্ভত এটা গোচৰো ৰুজু কৰে আনকি আপুনি আচৰিত হ'ব নথি হেৰুৱাৰ এটা বিজ্ঞাপন তেওঁলোকে সংবাদ মাধ্যমতো সম্প্ৰচাৰ কৰে বিশেষকৈ বাতৰি কাকতত আৰু বাতৰি কাকতত প্ৰকাশ কৰা সেই বিজ্ঞাপনটোৰ পেপাৰ কাটিং লৈ তেওঁলোক উপ পঞ্জীয়কৰ কাৰ্যালয়ত উপস্থিত হয় তাত তেওঁলোকে যিটো গোচৰ থানাত ৰুজু কৰিছে সেই গোচৰৰ FIR নম্বৰটোও দাখিল কৰে
আৰু তাৰ পাছত পূৰ্বৰে পৰা যেতিয়া মেনেজ হৈ থকা উপপঞ্জীয়কৰ কাৰ্যালয়ৰ একাংশ কৰ্মচাৰী তেওঁলোকৰ লগত থাকি আৰু তেওঁলোকৰ হতুৱাই কামবোৰ কৰি লয় আৰু মাটিৰ হস্তান্তৰ কৰি দিয়ে মাটিৰ মালিকে কমে নাপায় যে তেওঁৰ অজানিতে তেওঁ নজনাকৈয়ে তেওঁৰ বাহিৰে বেলেগে তেওঁৰ মাটিৰ এনেধৰণে হস্তান্তৰ প্ৰক্ৰিয়া চলাই আছে পৰৱৰ্তী সময়ত কুচেই কচালি মেলি সেই দালাল চক্ৰটোৱে সেইখিনি মাটি অন্য কোনো লোকক বিক্ৰী কৰি দিয়ে আৰু গোটেইখিনি ধন নিজৰ জেপত ভৰাই দিয়ে আৰু তেনেধৰণে সম্পত্তিৰ পাহাৰ গঢ়ি আহিছে এই দালাল চক্ৰটোৱে প্ৰথমে আমি কৈছোঁ যে কোনোবাই মূৰৰ ঘাম মাটিত পেলায় অথবা কোনোবাই উত্তৰাধিকাৰী সূত্ৰে লাভ কৰা মাটিত যেতিয়া তেওঁ গম নোপোৱাকৈ অন্য কোনো লোকে দখল কৰে আৰু সেই দখলীকৃত যেতিয়া আঁতৰাবলৈ তেওঁ তাত উপস্থিত হয় তেতিয়া তেওঁ দেখে যে তেওঁৰ মাটিত কোনোবাই ঘৰ সাজি থৈ দিছে আৰু কাগজ পত্ৰৰ ক্ষেত্ৰত তেওঁলোকৰ কাগজ পত্ৰই অৰ্থাৎ সেই দুই নম্বৰী মানুহৰ কাগজ পত্ৰই অধিক আৰু সেই দুই নম্বৰী মানুহৰ কাগজ পত্ৰ দেখি তেওঁলোকে তবধ মানে এই কাগজ পত্ৰবোৰ আমাৰ লগতো আছে কিন্তু তাৰ বিপৰীতে তেওঁলোকে যিবোৰ কাগজ পত্ৰ দেখুৱায় সেইখিনি অতি নতুন কাগজ পত্ৰ আৰু লগতে তাত চিলমোহৰো আছে সকলো তথ্য পাতি আনুষ্ঠানিকভাৱেই কৰা হয় যিহেতু সেইকাৰণে তেওঁলোকে তবত মানি হয়তো কোনোবাই কাজিয়াত লিপ্ত হয় কোনোবাই বাক বিতণ্ডাত লিপ্ত হয় কিন্তু পাছত গৈ একো নোলায় গৈ উত্তৰ এনেধৰণেই চলি আছে আৰু এনেধৰণেই এই দালাল চক্ৰটোৱে মাটিবোৰৰ ক্ৰয় বিক্ৰয় কৰি আহিছে অতি দুই নম্বৰী পন্থা অতি ভয়ংকৰ পন্থা আৰু এই সকলো কাম কৰাৰ পাছত দালাল চক্ৰৰ এইসকল লোক যদিও জালত পৰিছে কিন্তু মহানগৰ আৰক্ষীয়ে কৈছে যে এওঁলোকৰ কঠোৰ শাস্তিৰ ব্যৱস্থা কৰা হ'ব এওঁলোকৰ বিৰুদ্ধে সবল ৰূপত কেছ ডায়েৰী প্ৰস্তুত কৰা হ'ব এওঁলোকে যাতে উচিত শাস্তি লাভ কৰে আৰু দুনাই কোনো লোকে যাতে এনেধৰণৰ কাম কৰিবলৈ সাহস কৰিব নোৱাৰে তাৰ বাবে আৰক্ষীয়ে বিশেষ অভিযোগনামা প্ৰস্তুত কৰিব এতিয়া লক্ষণীয় হ'ব পৰৱৰ্তী সময়ত এওঁলোকৰ শাস্তি কেনেধৰণৰ হয় আইনে এওঁলোকৰ শাস্তিৰ কি কি বিধান দিয়ে লগতে এনেধৰণৰ দালাল আৰু অসমত কিমান আছে কিমান সংখ্যকক আৰু আৰক্ষীয়ে কৰায়ত্ব কৰিব পাৰে সি হ'ব সবাতোকৈ গুৰুত্বপূৰ্ণ ৰাইজৰ দাবী যে এনেধৰণৰ কাৰ্য কৰি থকা প্ৰতিটো দালাল প্ৰতিটো দুই নম্বৰী মানুহ যিকোনো চৰকাৰী কাৰ্যালয়ত কৰ্মৰত দুই নম্বৰী মানুহ বিশেষকৈ ৰাজহ চক্ৰ বিষয়ৰ কাৰ্যালয়ত কৰ্মৰত কৰ্মচাৰী অথবা চক্ৰ বিষয়ৰ কাৰ্যালয়ত কৰ্মৰত কৰ্মচাৰী উপপঞ্জীয়কৰ কাৰ্যালয়ত উপপঞ্জীয়কৰ কাৰ্যালয়ত কৰ্মৰত কৰ্মচাৰী অথবা অধিবক্তা যিকোনো মানুহ যিসকলে মাটিৰ কাম কৰে প্ৰতিগৰাকী যিসকলে দুই নম্বৰী কাম কৰে মাটিৰ কাম কৰা সেই দুই নম্বৰী মানুহবোৰক কৰায়ত্ব কৰিব লাগে তেওঁলোকৰ বিৰুদ্ধে গোপনভাৱেও তদন্ত চলাই থাকিব লাগে নজৰ ৰাখিব লাগে তেতিয়াহে হয়তো জনসাধাৰণে সেই হেৰুৱা যিখিনি সাহস আছে যিখিনি এই খবৰটোৱে বহু লোকক বিচলিতও কৰিছে আশংকাৰ মাজলৈ লৈ গৈছে তেওঁলোকে অলপ সাহস ঘূৰাই পাব তেওঁলোকৰ মনোবল অটুট থাকিব নহ'লে আমাৰ এই ব্যৱস্থাটোৰ ওপৰত স্বাভাৱিকতে কাৰোৰে বিশ্বাস নোহোৱা হৈ পৰিব অৱশ্যে গুৱাহাটী মহানগৰ আৰক্ষীয়ে সবল স্থিতি গ্ৰহণ কৰিছে এনেধৰণৰ স্থিতি প্ৰতিখন আৰক্ষী থানাই গ্ৰহণ কৰাটো অতি দৰকাৰ